ৰ'দত নিদিয়াকৈ আমৰ আচাৰ কেনেকৈ বনাব পাৰিব তাৰ ভিডিঅ'টো আজি আপোনালোকৰ কাৰণে লৈ আনিছোঁ। যিহেতু এইকেইদিন বতৰ বেয়া হৈ আছে, বতৰ বেয়া হৈ থাকিলেও আপোনালোকে খুব সহজতে বনাব পাৰিব। আচাৰখিনি বনাবৰ কাৰণে ইয়াত মই 5 কেজি আম লৈছোঁ আৰু প্ৰথমতে মই আমখিনি ঠাৰিখিনি এৰুৱাই পেলাই ভালকৈ ধুই ল'ম। যিহেতু আমখিনি বহুত কোমলীয়া হৈ আছে আৰু কোমলীয়া আমৰ আঠাটো আমাৰ পেটৰ কাৰণে একেবাৰে ভাল নহয়। যদি ধোওঁতে আপোনালোকে ঠাৰিখিনি এৰুৱাই নিদিয়ে তাত বহুতখিনি আঠা থাকি যায়। ধোৱাৰ লগতে আপোনালোকে ঠাৰিখিনিও এৰুৱাই দিব। গোটেইখিনি আমৰ ভালকৈ ধুই লোৱা হৈ গ'ল। এতিয়া মই যিহেতু ৰ'দটো অকণমান ওলাইছে একেবাৰে পাতলকৈ, মই ৰ'দতে আমকেইটা দি ল'ম যাতে পানীখিনি ধুনীয়াকৈ শুকাই যায়। যদি ৰ'দ নাথাকে, এইদিনা যিহেতু বতৰটো বেয়া হৈ আছে, যদি ৰ'দ নাথাকে আপোনালোকে এখন কটন কাপোৰে আমকেইটা ভালকৈ মোহাৰি ল'ব যাতে অকণমানো পানী লাগি নাথাকে। পানী লাগি থাকিলে আমখিনি বেয়াও হৈ যাব পাৰে আচাৰখিনি, সেইটো কাৰণে পানীখিনি যাতে ধুনীয়াকৈ শুকাই যায়। যেনেকৈ হওক আপোনালোকে ৰ'দত দিয়ে হওক বা যদি বতৰ বেয়া থাকে আপোনালোকে কাপোৰে মোহাৰি হওক, পানীখিনি শুকুৱাই ল'ব। ৰ'দটো একেবাৰে কোমল, তথাপিতো মই আধা ঘণ্টামান সময় দি দিছিলোঁ, ধুনীয়াকৈ ওপৰৰ পানীখিনি শুকাই গ'ল। আৰু এইটো চাইজতে মই আমখিনি কাটি লৈছোঁ, যিহেতু আমখিনি মই ৰ'দত নিদিওঁৱে সেইটো কাৰণে এইটো চাইজতে কাটি লৈছোঁ। যদি আপোনালোকে আম বতৰ ভাল থাকে ৰ'দত দিওঁ বুলি ভাবে তেতিয়া আমৰ পিচটো অকণমান ডাঙৰ কৰিব, যিহেতু ৰ'দত শুকুৱাই দিয়াৰ লগে লগে আমখিনি অকণমান শুকাই যায়, সৰু সৰু হৈ যায় পিচটো। আপোনালোকে নিজৰ জোখ অনুপাতে আমখিনি কাটি ল'ব। আৰু এইফালে মোৰ আমখিনিও কাটি লোৱা হৈ গ'ল। যিখিনি আম মই কাটি লৈছিলোঁ, কাটি লোৱা আমখিনি মই 5 ঘণ্টামানৰ কাৰণে নিমখত দি থ'ম। যদি ৰ'দ থাকে, আপোনালোকে আমখিনি যদি ৰ'দত দিওঁ বুলি ভাবে তেতিয়া গোটেই ৰাতি আপোনালোকে নিমখত দিব পাৰিব। যদি ৰ'দত নিদিয়াকৈ বনায় আপোনালোকে 4 ঘণ্টা বা 5 ঘণ্টা সময় নিমখত দিলেই হ'ব। তাতকৈ বেছি দিলে আচাৰখিনি বনোৱাৰ পাছত আমৰ পিচটো অকণমান কোমল কোমল হৈ যায়। গোটেইখিনি আমতে ভালকৈ নিমখ সানি পেলাই এইখিনি মই 4-5 ঘণ্টাৰ কাৰণে ৰাখি দিছোঁ। আৰু ইয়াত দেখিছে ধুনীয়াকৈ নিমখ লাগি গৈছে। আৰু এয়া মই আপোনালোকক দেখাইছোঁ 5 ঘণ্টাৰ পাছত, যিখিনি মই নিমখ সানি থৈছিলোঁ নিমখখিনি ধুনীয়াকৈ গলি গৈছে। আমখিনি এতিয়া মই ডলা এখনতে উলিয়াই লৈছোঁ, একেবাৰে পাতলকৈ মেলি পেলাই ভিতৰতে মই ফেনখন লগাই পেলাই শুকুৱাই লৈছোঁ। এনেকৈ মই 3 ঘণ্টামান সময় ফেনত দি দিছোঁ। যদি ৰ'দ থাকে আপোনালোকে অকণমান সময়ো যদি ৰ'দ থাকে আপোনালোকে ৰ'দত দি দিব পাৰিব। যদি বেছি ৰ'দটো দিলেতো ভালেই, যদি বেছি ৰ'দ নাথাকে আপোনালোকে আধা ঘণ্টামানো যদি পায় তেনেকৈও আপোনালোকে মেলি দিব পাৰিব, নহ'লে এনেকৈ ফেনতে শুকুৱাই ল'ব। মছলাখিনি বনাবৰ কাৰণে এইফালে মই কেৰাহীখন গৰম কৰি ইয়াতে 100 গ্ৰামমান মই বগা সৰিয়হ দিছোঁ। মছলাৰ পৰিমাণটো আপোনালোকে আমৰ পৰিমাণটো চাই পেলাই দিব। যদি আমখিনি সৰহ হয় মছলাখিনিও অকণমান সৰহকৈ লৈ ল'ব। লগতে মই 2 চামুচ মেথি দিছোঁ আৰু মেথিৰ পৰিমাণটো বহুত বেছিও দি নিব। মেথি যদি বেছি হৈ যায় তেতিয়া আচাৰখিনি অকণমান তিতিকি ভাৱ এটা আহিব পাৰে, সেইটো কাৰণে মেথিটো আপোনালোকে 2 চামুচমানেই দিব। লগত কেইটামান গোটা ধনিয়া আৰু গোটা জিৰা দি দিছোঁ। আপোনালোকে যিটো মছলা ভাল পায় অকণমান সৰহকৈ দিব, আৰু কিছুমান মছলা যদি বেয়া পায় আপোনালোকে নিদিয়াকৈও আচাৰখিনি বনাব পাৰিব। লগত মই কেইটামান জালুকো দি দিছোঁ। এতিয়া অকণমান মচমচীয়া হোৱালৈকে মছলাখিনি মই ভাজি ল'ম। আৰু এইফালে দেখিছে মছলাখিনি ধুনীয়াকৈ মচমচীয়া হৈ গৈছে আৰু ধুনীয়া এটা ভজা ভজা গোন্ধ আহিছে। সেইটো সময়তে মই গেছটো অফ কৰি পেলাই মছলাখিনি কাঢ়ি থৈছোঁ। যেতিয়া ঠাণ্ডা হয় তেতিয়া মই এইখিনি মিক্সিত পিচি ল'ম। গৰম হৈ থকা কেৰাহীখনতে অলপমান মই মিঠাতেল দি লৈছোঁ। তেলো আপোনালোকে আমৰ পৰিমাণটো চাই পেলাই তেলখিনি দিব, যদিও তেল অকণমান কমো হৈ যায় পাছত আপোনালোকে গৰম কৰি পেলাই ঠাণ্ডা কৰিও তেলখিনি দিব পাৰিব। আৰু এইফালে মছলাখিনিও ঠাণ্ডা হৈ গ'ল, এইখিনি মই মিক্সিত পিচি ল'ম। আৰু যেতিয়া ঠাণ্ডা হয় তেতিয়াহে আপোনালোকে মিক্সিত পিচিব, নহ'লে গৰমে গৰমে যদি আমি মিক্সিত মছলাখিনি মাৰি দিয়া হয় অকণমান মছলাখিনি জেকিও যাব পাৰে। যদি জেকা মছলাখিনি আমি আচাৰখিনিত ব্যৱহাৰ কৰোঁ আচাৰখিনি বেয়া হৈ যাব পাৰে। এটা গামলাত মই পিচি লোৱা মছলাখিনি দি দিছোঁ আৰু মছলাখিনি মই একেবাৰে গুড়ি কৰা নাই, অকণমান দৰদৰীয়াকৈ ৰাখিছোঁ। আচাৰত মছলাবোৰ অকণমান গোটা গোটা হৈ থাকিলেহে ভাল লাগে। লগত মই দি দিছোঁ 3 চামুচ জলকীয়া গুড়ি, আৰু জলকীয়া গুড়িটো আপোনালোকে নিজৰ জোখ অনুপাতে দিব যিমানখিনি জ্বলা ভাল পায়। কেইটামান মই কালজিৰা দিছোঁ আৰু লগতে মই আজোৱাইন আৰু কেইটামান ভাজি লোৱা চফ দিছোঁ। আচাৰত এনেকৈ গোটা চফটো দিলে খাবলৈ বহুত ভাল হয় আচাৰৰ টেষ্টটো, সেইটো কাৰণে মই কেইটামান চফ ভাজি লোৱা হয় কেইটামান দি দিছোঁ। জোখ অনুপাতে হালধি আৰু নিমখ দিছোঁ। নিমখ যিহেতু আমখিনি দিয়াই আছে অকল মছলাখিনি জোখতহে মই ইয়াত নিমখ দিছোঁ। আৰু এইফালে তেলখিনিও গৰম হৈ গ'ল। তেলখিনি গৰম হ'লত ইয়াত মই বহুত বেছিও গৰম কৰা নাই, অলপমান গৰম হোৱাৰ পাছতে মই কেইটামান শুকান জলকীয়া এনেকৈ টুকুৰা টুকুৰা কৰি পেলাই তেলখিনিতে দি দিছোঁ। আৰু জলকীয়াকেইটা অকণমান মচমচীয়া হ'লত তেলখিনি গেছটো মই অফ কৰি গৰম হৈ থকা তেলখিনি মই মছলাখিনিৰ ওপৰত দি দিম। কেৰাহীতে আমি মছলাখিনি দিব পাৰোঁ, কিন্তু কেৰাহীত যদি আমি মছলাখিনি দিওঁ অকণমান জ্বলি যোৱা নিচিনা হয়, সেইটো কাৰণে মই গামলাটোতে তেলখিনি ইয়াত দি দিছোঁ। আৰু এইখিনি মই ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পাছতহে মই আমখিনি ইয়াত মিহলি কৰিম। যিহেতু আমখিনি মই ৰ'দত দিয়া নাই, যদি আমি গৰম তেলত দি দিওঁ আমখিনি অকণমান সিজি যোৱা নিচিনা হ'ব, বেছি কোমল হৈ যাব, সেইটো কাৰণে ঠাণ্ডা হোৱাৰ পাছতহে মিহলি কৰিম। আৰু এইফালে দেখিছে তেলখিনি 20 মিনিটমানৰ পাছত ধুনীয়াকৈ ঠাণ্ডা হৈ গ'ল। আৰু যিখিনি মছলা মই ইয়াত দিছিলোঁ, মছলাখিনি প্ৰথমতে অকণমান কম নিচিনা লাগিছিলে, কিন্তু
এতিয়া তেলখিনিত মছলাখিনি যেতিয়া থৈ দিয়া হল অকমান মছলাখিনি ফুলি যায় 5 6 ঘণ্টা মানৰ পাছতো বহুতখিনি মছলা ফুলি যায় যদি আপোনালোকৰ আচাৰখিনিত অকমান তেল কম হয় আপোনালোকে অলমান মিঠা তেল গৰম কৰি পলা ঠাণ্ডা কৰিও আপোনালোকে দি দিব পাৰিব বা আপোনালোকে কেঁচা মিঠা তেলো ব্যৱহাৰ কৰিব পাৰিব কিন্তু কেঁচা মিঠা তেলটো দিলে 10 15 দিনৰ পাছতহে আপোনালোকে আচাৰটো খাব পাৰিব মাঝে মাঝে আপোনালোকে ৰ'দত দি থাকিব আৰু কেঁচা মিঠা তেল দিলেও আচাৰটো খাবলৈ বহুত ভাল হয় এতিয়া মই আচাৰখিনি বহুত দিন ভালে ৰাখিবৰ কাৰণে ইয়াত মই ভিনেগাৰ দিছো চা খোৱা কাপেৰে মই আধা কাপ ভিনেগাৰ দিছো আমৰ পৰিমাণটো যেহেতু 5 কেজিমান হ'ব 5 কেজি আমত মই চা খোৱা কাপেৰে আধা কাপ ভিনেগাৰ দি দিছো আৰু গোটেইখিনি ভালকৈ মই মিহলি কৰি লৈছো যদি আমখিনি আপোনালোকে ভালকৈ ৰ'দত শুকুৱাই পেলাই আচাৰ বনায় তেতিয়া ভিনেগাৰ নিদিয়াকৈ আপোনালোকে বনাব পাৰিব আৰু তেতিয়া মাজে মাজে যদি ৰ'দত দি থাকে তেতিয়া আচাৰখিনি অকণো বেয়া নহয় যিহেতু এই আমখিনি মই ৰ'দত দিয়া নাই সেইকাৰণে ইয়াত মই ভিনেগাৰ দিছোঁ আৰু এই আমখিনি এনেকৈ মই 3 ঘণ্টামান সময় ৰাখি দিম 3 ঘণ্টামানৰ পাছতহে এইখিনি মই চিচাৰৰ বটলত ভৰাই ৰাখিম যদি তেল কম লাগে বৈয়ামত ভৰোৱা পাছত ওপৰত মই আৰু অকণমান মিঠাতেল দি থ'ম আৰু আপোনালোকে আম আচাৰখিনি বনোৱাৰ পাছত অকণমান টেষ্ট কৰি চাই ল'ব নিমখটো ধুনীয়া জোখত হৈছে নাই যদি কম হয় আৰু অকণমান নিমখ দি ল'ব আমৰ আচাৰখিনি যদি বহুত বেছি টেঙা হয় কিছুমানে বহুত টেঙা আচাৰ খাবলৈ বেয়া পায় যদি আপোনালোকে বেয়া পায় আচাৰখিনি বৈয়ামত ভৰোৱাৰ আগত আপোনালোকে অকণমান চেনি মিহলি কৰি দিব পাৰে তেতিয়া আচাৰৰ টেষ্টটো বহুত ধুনীয়া হয় যিসকলে বেছি টেঙা খাব নোৱাৰে তেনেকৈ আপোনালোকে অকণমান চেনি দি চাবচোন বহুত ভাল হয় খাবলৈ ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ